কাৰণ পৰহি বহুত সময় নেমকাৰত থাকিলোঁ যদিও আই চি ইউত মই সোমাবলৈ বেয়া পাওঁ নিপন্দাই দুই এটা কথা পাতি আছিলে ইতিমধ্যে যতীনো নিপন্দাৰ লগত দুই এটা কথা পাতি আহিছে যে নিপন্দাই কৈছিলে বোলে যতীনক মোৰ আৰু থকাৰ ইচ্ছা নাই মই যাব লাগে যতীনে আহি আমাক হিতেশপুৰৰ ৰুমতি এম ডি আমাৰ নেমকে আৰু হিতেশপুৰৰ ৰুমতি যতীনে এই কথাটো আমাক কৈছে হিতেশপুৰে কৈছে আপুনি যাব খোজে নেকি মোৰ নাই নাই মই আই চি ইউত মই কথাও নাপাতোঁ মই আই চি ইউত চাবও নোখোজোঁ আৰু বিধস্বৰূপ মই চাব নোখোজোঁ গতিকে ভাল হওক সেইটোৱেই কামনা কৰিছোঁ কিন্তু হিতেশপুৰৰ পৰা যিখিনি গম পালোঁ তেওঁলোকেও আশা কৰিছিলে চাৰি পাঁচদিন আহি আই চি ইউত থাকিব লাগিব তো তাৰপিছত ভাল হৈ গ'লে পৰিচৰ্যা লাগিব কেয়াৰ লাগিব মই তেতিয়া তেওঁলোক সিদ্ধাৰ্থ আৰু বোৱাৰীক মই তলত কৈছোঁ এতিয়া নিপন্দা ওলাই গ'লোঁ কিন্তু হি নিডচ লষ্ট লটছ অফ কেয়াৰ আৰু সেইটো একমাত্ৰ তোমালোকে দিব লাগিব কাৰণ বৌক হেৰুৱাই নিপন্দা ইতিমধ্যে বিধ্বস্ত হৈ গৈছে বকলসৰীয়া জীৱন গতিকে পুত্ৰ বোৱাৰী সেইখিনি দায়িত্ব ল'ব লাগিব কিন্তু নিপন্দা যিহেতু নিজেই থাকিবলৈ ইচ্ছা কৰা নাছিলে মানসিকভাৱে একেবাৰে ভাগি পৰিছিলে শাৰীৰিকভাৱেও বহুত প্ৰব্লেম ফেচ কৰিছিলে আৰু এই সংবাদটো পালোঁ যতীন খুব চিন্তিত হৈছিলে যতীন বৰা কাৰণ তেওঁ ছবিখনত তেওঁ পুত্ৰক কাষ্ট কৰিছিলে মই পৰহি কৈছোঁ আজিয়ে সিদ্ধাৰ্থৰ লগত কথা পাতা কথা পাতি অল্টাৰনেট যদি কাষ্টিং কৰিব পাৰা মোৰ অভিজ্ঞতাৰে মই কৈছোঁ অল্টাৰনেটিভ চিন্তা কৰা নহ'লে চাফা কৰিব তোমালোকৰ ছবি কি ডিচিশ্যন ল'লো নাজানো কিন্তু আজি মই যাবলৈ ওলাওঁতে এই খবৰটো পাইছোঁ মই বোলো নেমকালৈ যাওঁ এতিয়া তেওঁৰ নশ্বৰ দেহাটোক পামগৈ আত্মাৰ সৎগতি আমি সকলোৱে কামনা কৰোঁ জ্যেষ্ঠজন আমাৰ শিল্পী আমাতকৈ যথেষ্ট ডাঙৰ তেওঁৰ ছবি চাই আমি তেওঁক আগতেই আমি তেওঁৰ প্ৰতি সন্মান জনাইছিলোঁ এক্টৰ হিচাপে যিহেতু তেওঁৰ এটা ট্ৰেইনিং লৈ আহিছিলে এফ টি আই পুনেত আৰু মই নেশ্যনেল স্কুল ড্ৰামা কিন্তু আমি একেটা একেটা লাইনৰে সহযাত্ৰী আৰু আজলি নব যিখন অসমৰ প্ৰথম ৰঙীন ছবি সম্পূৰ্ণ ৰঙীন ছবি তাত নিপুণা প্ৰথম হিৰোৰ পৰা কেৰেক্টাৰ ৰোললৈ আহিছে অৰ্থাৎ আমাৰ সকলোৰে ডাঙৰ ককাইদেউ তাত নিপুণাৰ পিছত আছিলে বিশ্বজিৎ বিশ্বজিতৰ পিছত আছিলে বিজুদা বোৱাৰী হিচাপে আছিলে বিদ্যাৰাও পূৰ্ণিমা পাঠক আৰু সৰুজনী বেবী পূৰৱী শৰ্মাৰ লগত মই আছিলোঁ আৰু নিপুণা প্ৰথম কেৰেক্টাৰ ৰোলত আহিয়েই এটা চাপ বহুৱাইছিলে এই হিৰোৰ পৰা এটা কেৰেক্টাৰ ৰোলত প্ৰথম চাপ বহিছিল নিপন্দাই তাৰপিছত অৱধাৰিতভাৱে পৰৱৰ্তী ছবিসমূহ নিপন্দাই কেৱল সেই কেৰেক্টাৰ ৰোল পিতৃ ককা ককাইদেউ সেইখিনি ৰোল কৰি আহিছে আৰু তেখেতৰ প্ৰতিভাক আমি সদায় স্মৰণ কৰোঁ মানুহ আজি আছে কালি নাই কিন্তু মই এটা কথা ক'ব খোজোঁ যে আৰ্টিষ্টৰ জীৱনটো বহেমিয়ান জীৱন হ'ব নালাগে কাৰণ আৰ্টিষ্টে বহুত ছেক্ৰিফাইচ কৰিব লাগে বহুত সময় দিব লাগে জীৱনৰ বহুমূলীয়া সময় সেইকাৰণে লাইফত এটা ডিচিপ্লিন খোৱা বোৱা খোৱা ৰেষ্ট লোৱা এক্সাৰচাইজ কৰা এই সকলো আৰ্টিষ্টৰ জীৱনত খুব প্ৰয়োজনীয় কথা গতিকে মই ভাবোঁ এতিয়া সেইকাৰণে মই উঠি অহা চামক এটাই ৰিকুৱেষ্ট কৰোঁ মানুহ গুচি যাব যিকোনো মুহূৰ্তত যিকোনো ঘটনাত কিন্তু মানুহে নিজক শৰীৰটোক মন্দিৰ হিচাপে ধাৰণ কৰিব লাগে আৰু তেনেকৈ এটা ডিচিপ্লিন ৰাখি জীৱনটো চলাব লাগে তাৰপিছত কাম কৰিব লাগে বেয়া থাকিলে বেয়া সেইকাৰণে দেহাটোক সদায় ৰাখিব লাগে মানসিকভাৱে ষ্ট্ৰং হ'ব লাগে ইভিন নিপুণাকো মই এই কথাখিনি কৈছিলোঁ নিপুণা যেতিয়া ভাগি পৰিছিলে মোৰ নিপুণা ভাগি নপৰিব আপুনিও বহুত কৰিবলগীয়া আছে কিন্তু হয়তো ইমানেই আয়ুস আছিলে নিপুণা গুচি গ'ল এতিয়া আমি অসমবাসীয়ে তেওঁ কেনেকৈ শ্ৰদ্ধাৰে তেওঁক কেনেকৈ স্মৰণ কৰোঁ কেনেকৈ তেওঁৰ স্মৃতি চিৰযুগমীয়াকৈ ৰাখিব পাৰোঁ সেইটোৱে আমাৰ অসমীয়া কৃষ্টি থাকে মানে অসমীয়া চলচ্চিত্ৰ থাকে মানে অসমীয়া নাটক থাকে মানে আমি নিপন্দাক কেনেকৈ ধৰি ৰাখিব পাৰোঁ সেইটো আমাৰ এটা বিশেষ দায়িত্ব হ'ব ওম শান্তি ওম শান্তি আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।